नमस्कार बनौनी दैनिक राशिफल भिडिओ आपको स्वागत जानसो बनुबानी आज फागुन 17 तारीख और इंगराजी 2023 सन आज मार्च माह 2 तारीख बृहस्पतिबार बनुबानी आज सूर्योदय हम 5:50 मिनिट और सूर्यास्त समय हम 5:21 मिनिट आज तिथि हम शुक्ला दशमी तिथि शुक्ला दशमी 2 मार्च बृहस्पतिबार पुवा 8:04 मिनिट पर्यंत तार पिछत शुक्ला एकादशी आरम्भ हब आज नक्षत्र हब आद्रा नक्षत्र आबेलि 2:06 मिनिट पर्यंत থাকিব আৰু তাৰ পিছত পূর্ণবহু নক্ষত্র আৰম্ভ হ'ব আজি যোগ হ'ব আয়ুষ্মান যোগ তাৰ পিছত সৌভাগ্য যোগ আৰম্ভ হ'ব আজি জন্ম হোৱা শিশুসকলৰ ৰাখি হ'ব মিথুন ৰাখি ক্ষুদ্ৰ বৰ্ণ আৰু নৰগণ হ'ব বনুনীসকল ৰাখিফল খিতানলৈ আগবাইছো এবাৰ হৈছে মেঘ ৰাখি মেঘ ৰাখি জাতজতিকাসকলৰ আজি দিনটোত আপোনালোকক ভাগ্য লগ দিব বহু দিনৰ পৰা আপোনালোকে ভাবি থকা কামবোৰ আজি দিনটোত সুন্দৰভাৱে কৰাৰ দেখা পোৱা যায় আজি দিনটোত আপোনালোকে আধৰুৱা কামবোৰ পূৰণ কৰা দেখা যাব আজি দিনটোত মনে বিচৰা ধৰণে আপোনালোকে কামৰ ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব আজি দিনটোত মুঠতে আপোনালোকে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব কৰ্মস্থলীত আপোনালোকৰ সিনিয়ৰজনৰ পৰা বা আপোনাৰ ওপৰত যিজন ডাঙৰ ব্যক্তি বা আপোনাৰ জ্যেষ্ঠজনৰ পৰা আপোনালোকে প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব आज दिन तो समाज कपलर दायित्व डांगर दायित्व अपने लाभ पे आज दिन तो अपने शत्र उचित प्रत्युत दी सक्षम हम कर्म क्षेत्र सफलता लाभ सक्षम हम व्यवसाय वाणिज्य क्षेत्र जड़ित व्यक्ति आज दिन तो व्यस्तता बृद्धि पा प्रेम क्षेत्र आपलोर आज दिन तो जिस प्रेमी प्रेमिका आए सुंदर भावे अतिबाद कर এটা ভাল আপোনালোকৰ সুন্দৰ পৰিৱেশ আপোনালোকক দেখা পোৱা যায় প্ৰেমৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে আপোনালোকক শুভ দেখা পোৱা যায় স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত মধ্যম দেখা যায় আজিৰ দিনটোত আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব আপোনালোকৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে নিজৰ পিতৃ মাতৃৰ পৰা বা গুৰু সদৃশ ব্যক্তিৰ পৰা আপোনালোকে যথেষ্ট উপকৃত হ'ব প্ৰশংসা বুটলিবলৈ সক্ষম হ'ব কোনো ধৰণৰ সমস্যা আহিলেও আজিৰ দিনটোত আপোনালোকে সমস্যাবোৰ আপোনালোকে অতি সহজতে সমাধান কৰিবলৈ সক্ষম হ'ব কোনো ঠাইৰ পৰা যদি আপোনালোকে টকা পইচা পাব লগা আছিল বা আপোনালোকে কাৰোবাক দি থৈছিল বা কিছুমান অর্থ আপোনালোকে পাব লগা থাকিলে আজিৰ দিনটোত সেই ধৰণৰ অর্থ বা টকা পইচা আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখা পোৱা যায় আজিৰ দিনটোত মেঘ ৰাখি জাতজাতিকাসকলে নিজৰ পিতৃ-মাতৃৰ কথাবোৰ আপোনালোকে তেওঁলোকক শ্ৰদ্ধা কৰি তেওঁলোকৰ সৎপদেশবোৰ সুন্দৰভাৱে শুনিবলৈ বা গ্ৰহণ কৰিবলৈ আপোনালোকে চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ মধ্যম দেখা যায় বহু দিনৰ পৰা আপোনালোকে ভাবি আছিল যে কিছুমান কাম কৰিম বুলি সেই ধৰণৰ কামবোৰ আপোনালোকে আজি দিনটো সুন্দৰভাৱে কৰা দেখা পোৱা যায় সামাজিক দিশৰ পৰা আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায় অৰ্থ লাভৰ আপোনালোকৰ আজি দিনটো যোগ দেখা যায় বনুবনীসকল মেঘ ৰাখি জাতজাতিকাসকলৰ আজি দিনটোত শুভ ৰং হ'ব গুলপীয়া আৰু শুভ সংখ্যা হ'ব 1 পুৱা অৰ্থাৎ ৰাতিপুৱা আপোনালোকে সূৰ্য দেৱতা প্ৰণাম কৰি দিনটোৰ কৰ্মবোৰ আপোনালোকে আৰম্ভ কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বনুবনীসকল দৈনিক ৰাশিফলৰ ভিডিঅ'বোৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ পাই থাকিবৰ বাবে বা লাভ কৰি থাকিবৰ বাবে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব মেঘ ৰাখি জাতজাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল শিতানৰ 2 নম্বৰ অৰ্থাৎ দ্বিতীয় ৰাশিটোলৈ আগবাঢ়িছোঁ বনুবনীসকল দ্বিতীয় ৰাশিটো হৈছে বিগ্ৰাখি জাতজাতিকাসকলৰ আজিৰ ৰাশিফল কেনেকুৱা ধৰণৰ হ'ব বনুবনীসকল বিগ্ৰাখি জাতজাতিকাসকলৰ আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত যথেষ্ট সফলতা লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে আজিৰ দিনটোত মনৰ পৰা আপোনালোকৰ আলস্য ভাৱবোৰ বা এলেহুৱা ভাৱবোৰ আপোনালোকে ত্যাগ কৰি চলিব কৰ্মৰ ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকৰ আজিৰ দিনটোত কোনো ব্যক্তিৰ সৈতে আপোনালোকৰ চিনিয়ৰজনৰ পৰা হওক বা ঘৰৰ কোনো ব্যক্তিৰ সৈতে হওক বা যিকোনো পৰিস্থিতিতে যিকোনো ব্যক্তিৰ সৈতে আপোনালোকে বাৰ্তালাপ কৰোঁতে কথা বতৰা পাতোঁতে তেওঁলোকৰ সৈতে কিছু সাৱধানতা অৱলম্বন কৰিব মতানৈক্যৰ সৃষ্টি হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান দি চলিব আপোনালোকে সেইখিনি ক্ষেত্ৰত অৱলম্বন কৰিব সাৱধানতাৰ অৱলম্বন কৰি চলিব আপোনালোকে আজিৰ দিনটোত
কোনো ধৰণৰ কথা বতৰা বা কোনো এটা বিষয়বস্তু আপোনালোকে যদি ভালকৈ নাজানে সেই ধৰণৰ কামৰ ক্ষেত্ৰত আপোনালোকে আগনামাহিব সমস্যাত পৰিব পাৰে গতিকে কোনো এটা বিষয় ভালকৈ জানি বুজি তাৰ বিষয়ে অধ্যয়ন কৰি তাৰ বিষয়ে কিছু জ্ঞান বা নলেজ থাকিলেহে আপোনালোকে সেই ক্ষেত্ৰত আগবাঢ়িব নহ'লে সমস্যাত পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান দি চলিব কৰ্মৰ ক্ষেত্ৰত আপোনালোকে সহকৰ্মীৰ দ্বাৰা উপকৃত হ'ব পিতৃ মাতৃৰ পৰা যথেষ্ট সহায় সহযোগিতা লাভ কৰিব তেওঁলোকৰ সৎ উপদেশবোৰে তেওঁলোকৰ সুপৰামৰ্শবোৰে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বা আপোনালোকৰ যি ধৰণৰ কাম কৰি চলি আছে সেই ধৰণৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাবলৈ তেওঁলোকৰ পৰা সাহস পাব ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজিৰ দিনটোত ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত অৰ্থলাভৰ যোগ দেখা পোৱা যায় ভাল দেখা পোৱা যায় এটা শুভ সন্মান লাভ হ'ব আজিৰ দিনটোত অন্যান্য ব্যক্তিসকলে আপোনালোকক সন্মান কৰিব আপোনালোকৰ কৰ্মৰ সফলতাক গৌৰৱবোধ কৰিব ঘৰৰ ব্যক্তিসকলে কৰ্মৰ ক্ষেত্ৰত এটা ভাল নাম আপোনালোকে ল'বলৈ সক্ষম হ'ব কিছু ক্ষেত্ৰত আপোনালোকৰ অৰ্থ ব্যয় হ'ব পাৰে অযথা আপোনালোকৰ মাজত বা আজিৰ দিনটোত খৰচ বৃদ্ধি হ'ব পাৰে ঘৰুৱাৰ ক্ষেত্ৰত আপোনালোকৰ জীৱনসংগীৰ সৈতে সুসমৃদ্ধি বৃদ্ধি পাব তেওঁলোকৰ সৈতে আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ মাজত আজিৰ দিনটোত আপোনালোকৰ মাজত বিশ্বাস বৃদ্ধি পাব ইজনে সিজনৰ প্ৰতি যি ধৰণৰ ৰেচপেক্ট সন্মান কৰিব লাগে সেইখিনি বৃদ্ধি পাব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব আজিৰ দিনটো আপোনালোকৰ শুভৰ ৰং হ'ব বগা শুভৰ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে বনমনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এইবাৰ আহিছোঁ ৰাশিফলৰ তৃতীয়টো ৰাশি মিথুন ৰাশি মিথুন ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব কিছুমান সমস্যা আহিব পাৰে আপোনালোকৰ আজিৰ দিনটোত সেই ধৰণৰ সমস্যাবোৰ বা যিকোনো সমস্যা আহিলেও আপোনালোকে সমস্যাবোৰ নিজেই সমাধান কৰিবলৈ সক্ষম হ'ব মিথুন ৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত হওক বা ঘৰুৱাৰ কিছুমান ক্ষেত্ৰতে হওক বা কিছুমান আপোনালোকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লওঁতে বা সেইবোৰ ক্ষেত্ৰত আপোনালোকে ৰায় দিবলৈ যাওঁতে বা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আপোনালোকে কিছু ক্ষেত্ৰত আপোনালোকে দুমোজাত পৰিব পাৰে যে কোনটো কৰিলে ভাল হ'ব কোনখিনি কৰিলে বেয়া হ'ব সেইখিনি ক্ষেত্ৰত আপোনালোকে উগুল থুগুল এটা মনত ভাৱ আহিব পাৰে ভাল বেয়া আপোনালোকে কোনটো বিচাৰ কৰিব নোৱাৰা এটা সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে আপোনালোকে কিছুমান সিদ্ধান্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আপোনালোকৰ জ্যেষ্ঠজনৰ পৰা হওক বা পিতৃ মাতৃৰ পৰাই হওক কৰ্মস্থলীত তেনেকুৱা সমস্যা হ'লে সহকৰ্মী বা জ্যেষ্ঠ ছিনিয়ৰজনৰ পৰা আপোনালোকে সুপৰামৰ্শ লৈ কামবোৰ কৰি যাবলৈ চেষ্টা কৰিব সমস্যাবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিব উচিত অৰ্থাৎ ভাল পৰামৰ্শবোৰ লৈ সিদ্ধান্তবোৰ গ্ৰহণ কৰিব পাৰিলে আজিৰ দিনটোত এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আজিৰ দিনটোত আপোনালোকক ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ ঘৰৰ কিছুমান কামৰ ক্ষেত্ৰত আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে কিছু সাৱধানতাৰ অৱলম্বন কৰিব লোকচানৰ সন্মুখীন হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান দি চলিব প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটোত আপোনালোকৰ শুভ দেখা যায় স্বাস্থ্যৰ ক্ষেত্ৰত নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে বনমনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই কৰ্কট ৰাশি কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল কীটাণুলৈ আগবাঢ়িছোঁ বনমনীসকল কৰ্কট ৰাশি জাত জাতিকাসকলে আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত নতুনত্ব কিছুমান বা পৰিৱৰ্তন আনিব পাৰিলে এটা ভাল প্ৰতিফলন লাভ কৰিবলৈ সক্ষম হ'ব আজিৰ দিনটোত আপোনালোকে কিছুমান ক্ষেত্ৰত কৰ্মৰ ক্ষেত্ৰতে হওক বা ঘৰুৱা কিছুমান ক্ষেত্ৰত আপোনালোকৰ কিছুমান বাধাৰ বা অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব দি চলিব কষ্টৰ উচিত ফল আপোনালোকে আজিৰ দিনটোত লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে আজিৰ দিনটোত কিছুমান সমস্যাৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে নিজেই সেই সমস্যাবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিব সমস্যাবোৰ সমাধান কৰিবলৈ আপোনালোকে সদায় প্ৰস্তুত থাকিব কোনো ধৰণৰ সমস্যা আহিলে সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে ভাবি চিন্তি আপোনালোকে শুদ্ধ চিন্তাৰে সমাধান কৰিবলৈ চেষ্টা কৰিব নিজৰ দায়িত্ব আৰু কৰ্তব্যবোৰ আপোনালোকে সুন্দৰভাৱে পালন কৰিব নিজৰ কামবোৰ আনৰ ওপৰত আপোনালোকে নিৰ্ভৰ কৰি নচলিব নিজৰ দায়িত্ব আপোনালোকে নিজে সুন্দৰভাৱে কৰি যাবলৈ চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোত কিছু আপোনালোকৰ সাৱধানতাৰ প্ৰয়োজন
নহলে সমস্যার বা লোকসানের সম্মুখীন হব পাৰে। ঘর বা পারিবারিক ক্ষেত্রত আপনার আজির দিনটি শুভ যদিও কিছু সমস্যা আপনার দেখা দিব পাৰে। ঘরখন কিছু ক্ষেত্রে আপনার ব্যস্ততা বৃদ্ধি পাব পাৰে। পিতৃ মাতৃ স্বাস্থ্য পাতি লোক আপনার কিছু সমস্যাত পৰিব পাৰে। গতিকে নিজের পিতৃ মাতৃ স্বাস্থ্য প্রতি আপনাদের ধ্যান দিয়ে চলিব। নিবনুয় সকলে আজির দিনটি কোনো বিশেষ ব্যক্তির পৰা সহায় সহযোগিতা আপনাদের লাভ করা দেখা পোৱা যায়। ছাত্র ছাত্রী সকলের আজির দিনটি মধ্যম। প্রেমের ক্ষেত্রে আপনার আজির দিনটি শুভ যদিও কোনো ধরনের কথা বতরা আপনার মাজত মতানৈক্য সৃষ্টি করব পাৰে, সেয়া সামান্য। স্বাস্থ্যর ক্ষেত্রে আপনার আজির দিনটি কক রাশি ছাত্র ছাত্রীসকল গেসজনিত সমস্যায় আপনার দেখা দিব পাৰে। গতিকে আপনাদের খাদ্য গ্রহণের সময়সূচী আপনাদের পালন করব আর আপনাদের মশলা জাতীয় খাদ্যপর কিছু সেই ধরনের খাদ্যপর আপনাদের গ্রহণ করার বিরত থাকবে, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। কর্কট রাশি জাত জাতিকাসকল আজির দিনটির শুভ রং হব বগা আর শুভ সংখ্যা হব এক। প্রতিদিনে রাশিফলের ভিডিওবর বনবনীসকলে চ্যানেলটির জড়িয়ে পাই থাকবেন, লাভ করে থাকবেন, চ্যানেলটি সাবস্ক্রাইব করে লব আর বেল আইকনটি দবাই দিব। বনবনীসকল এবার আসছো রাশিফল কেটা নয়নত রাখিল। এবার আসছো সিংহ রাশি। সিংহ রাশি জাত জাতিকাসকল আজির দিনটির আপনাদের কর্মর ক্ষেত্রে উচিত সম্মান লাভ করবলে সক্ষম হব। কিছুর ক্ষেত্রে আপনার বা ঘরুয়ার ক্ষেত্রে আপনার কিছু সমস্যায় আপনার চিন্তিত করে তুলব পারে, খের সামান্য। কর্মর ক্ষেত্রে সফলতা লাভ করবলে সক্ষম হব। সম্মান লাভের আপনার যোগ দেখা পাওয়া যায়। নতুন কর্মর ক্ষেত্রে আপনাদের নতুন কিছু কাম বা দায়িত্ব আপনাদের লাভ করব পাৰে। সামাজিকভাবে বা রাজনৈতিকভাবে জড়িত ব্যক্তিসকল আজির দিনটির অর্থাৎ সেই সকল ব্যক্তিসকলে কিছু দায়িত্ব গুরুত্বপূর্ণ দায়িত্ব লাভ করব পাৰে, সম্মান লাভের যোগ দেখা পাওয়া যায়। ব্যবসায় বা বাণিজ্যর ক্ষেত্রে জড়িত ব্যক্তিসকল আজির দিনটি সফলতা লাভের যোগ দেখা পাওয়া যায়, সম্মান লাভ করবলে সক্ষম হব। ঘরুয়া বা পারিবারিক ক্ষেত্রে আজির দিনটির সিংহ রাশি জাত জাতিকাসকল শুভ। নতুন বস্তু নতুন কোনো ধরনের বস্তু আপনাদের ঘর ক্রয় করা দেখা পাওয়া যায়। জীবন সঙ্গীর সহ একটা সুন্দর মুহূর্ত আপনাদের পার করব। নিবনুয়সকল আজির দিনটির সমস্যাবর দূর হব। নিজের স্বাস্থ্যর প্রতি আপনাদের ধ্যান দিয়ে চলিব, যাতায়াত করতে কিছু সাবধানতার অবলম্বন করব। প্রেমর ক্ষেত্রে সিংহ রাশি জাত জাতিকাসকল আজির দিনটি শুভ দেখা যায় যদিও আপনার মাজত বিশ্বাসের যথেষ্ট প্রয়োজন হব, নহলে আপনার মাজত বিভেদ সৃষ্টি হব পাৰে, মতানৈক্যর সৃষ্টি হব পাৰে। গতিকে আপনার মাজত বিশ্বাস যিখিনি মানুষের বিশ্বাস থাকিব লাগে প্রেমর ক্ষেত্রে সেইখানে আপনার যথেষ্ট প্রয়োজন হব, গতিকে সেইখানে ক্ষেত্রে আপনাদের গুরুত্ব দিয়ে চলিব। আজির দিনটি ছাত্র ছাত্রীসকল আজির দিনটি শুভ দেখা যায়। পিতৃ মাতৃরপর যথেষ্ট সহায় সহযোগিতা লাভ করব, মাথো আপনাদের অধ্যয়নের ক্ষেত্রে গুরুত্ব দিয়ে চলিব, এলা ভাব ত্যাগ করব। আগন্তক যদি আপনার কোনো ধরনের এক্সামের প্রিপারেশন চলাইছে তেনহলে সুন্দরভাবে আপনাদের অতিবাহিত করব, ফলাফল আপনাদের ভাল হব। খালি অধ্যয়নের ক্ষেত্রে আপনাদের গুরুত্ব দিয়ে চলিব। সিংহ রাশি জাত জাতিকাসকল আজির দিনটি শুভ রং হব সোনালি আর শুভ সংখ্যা হব সাত। প্রতিদিনে রাশিফলের ভিডিওবর পাই থাকবেন, বনবনী সকল চ্যানেলটি সাবস্ক্রাইব করে লব আর বেল আইকনটি দবাই দিব। এবার আসছো কন্যা রাশি। কন্যা রাশি জাত জাতিকাসকল আজির দিনটি আপনার ভাগ্য লগ দিব। কর্মর ক্ষেত্রে আপনাদের সফলতায় পার করব পাৰিব, অর্থাৎ আপনাদের সম্মান লাভের যোগ দেখা পাওয়া যায়। কর্মর ক্ষেত্রে আপনাদের যথেষ্ট সুফল লাভ করব। ব্যবসায় বা বাণিজ্যর ক্ষেত্রে জড়িত ব্যক্তিসকল আজির দিনটির মনে বিচরা ধরনে বা আশা করা ধরনের আপনাদের ফল লাভ করবলে সক্ষম হব। কোন ধরনের সমস্যা আহিলেও আজির দিনটির নিজে সমাধান করবলে সক্ষম হব। আজির দিনটির কর্মস্থলীত আপনাদের বা যে ধরনের জায়গায় কাম করে যে ধরনের কর্ম করে চলি আছে সেই ধরনের কামর ক্ষেত্রে আপনাদের সিনিয়রজনেরপর আপনাদের উপর যখন জ্যেষ্ঠ লোক আছে যখন বিষয়বর্গীয়ারপর আপনাদের যথেষ্ট সহায় সহযোগিতা লাভ করব, তেওঁলোকৰ আপনাদের কিছু নজনা কথা জানিব পাৰিব আৰু আগন্তক আপনাদের কর্মর ক্ষেত্রে আগবাঢ়ি যাওয়া যথেষ্ট সহায়ক হব। গতিকে কোনো ধরনের টপিক বা কোনো ধরনের বিষয়বস্তু আপনাদের শিকিবলে গেলে মন প্রীতি আপনাদের মনোযোগ দিয়ে ধুনিয়াকে শিকিবলে চেষ্টা করব। আগন্তক আহি থকা দিনবোৰৰ বাবে আপনাদের বাবে শুভ হব। আজির দিনটির আপনাদের আধৰুৱা কামবোৰ পূরণ করা দেখা পোৱা যায়, সম্পূর্ণ করা দেখা যায়।
মনে বিচৰা ধৰণে কামবোৰ আপোনালোকে কৰা দেখা পাব যে আৰু সুফল লাভ কৰিবলৈ সক্ষম হ'ব। সমাজত কোনো দায়িত্ব আপোনালোকে লাভ কৰিব পাৰে। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব। কোনো ধৰণৰ সমস্যা আহিলেও আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত আপোনালোকে নিজৰ গুৰুত্বপূৰ্ণ কামবোৰ নিষ্ঠাৰে কৰি যাবলৈ চেষ্টা কৰিব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব, অৰ্থাৎ কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হ'ব গ্ৰীণ আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ এই চেনেলটোৰ জৰিয়তে পাই থাকিবৰ বাবে বনবনীসকল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্যতম ৰাশি তুলা ৰাশি। তুলা ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটোত আপোনালোকে কোনো ধৰণৰ কামৰ ক্ষেত্ৰত বা সিদ্ধান্তবোৰৰ ক্ষেত্ৰত অধিক বিশ্বাসী হৈ কামবোৰ কৰিবলৈ চেষ্টা নকৰিব, সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে সাৱধান হৈ চলিব, সতৰ্ক হৈ চলিব। কৰ্মৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হ'ব পাৰে, গতিকে নিজৰ সমস্যাবোৰ আহিলেও বা কোনো ধৰণৰ প্ৰব্লেম আপোনালোকৰ আজিৰ দিনটোত আহিলেও নিজে সমাধান কৰিবলৈ চেষ্টা কৰিব, আনৰ ওপৰত আপোনালোকে নিৰ্ভৰ কৰি নচলিব। নিজে কামবোৰ বা সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে চেষ্টা কৰিব। আপোনালোকৰ আজিৰ দিনটোত অনৰ্থক অৰ্থ ব্যয় হ'ব পাৰে। আজিৰ দিনটোত আপোনালোকে জনা বুজা কামতহে আগবাঢ়িব, নজনা কামত আপোনালোকে আগনাবাঢ়িব, সমস্যাৰ সন্মুখীন হ'ব পাৰে। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজিৰ দিনটোত মনে বিচৰা ধৰণে আপোনালোকে ফল নাপাব পাৰে, যদিও আপোনালোকে মনটো ভাঙি নিদিব বা ব্যৱসায়ৰ ক্ষেত্ৰত বা এইখিনি ফল নাপালে বা আপোনালোকে মনে বিচৰা ধৰণে ফল নাপালে আপোনালোকে কেতিয়াও পিছ পৰি নাযাব, আপোনালোকে কৰ্মবোৰ কৰি যাব, এদিন নহয় এদিন আপোনালোকে ছাকচেছ হ'ব। গতিকে মনত আপোনালোকে সাহস লৈ কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কষ্ট কৰিব লাগিব, কষ্টৰ উচিত ফল আপোনালোকে লাভ কৰিব এদিন নহয় এদিন, গতিকে সেইখিনি সাহস লৈ কামবোৰ কৰি যাবলৈ চেষ্টা কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো কিছু ক্ষেত্ৰত ভাগৰুৱা অনুভৱ কৰিব পাৰে। আপোনালোকে খাদ্য গ্ৰহণৰ সময়সূচী পালন কৰিব আৰু এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়। আপোনালোকে কিছু ক্ষেত্ৰত গোপনীয়তা বজাই ৰখাটো আপোনালোকৰ প্ৰয়োজন হ'ব, নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত সুন্দৰভাৱে পাৰ হৈ যোৱা দেখা পোৱা যায়। আজিৰ দিনটোত তুলা ৰাশি জাতক জাতিকাসকলৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 2। আজিৰ দিনটোত আপোনালোকে দুৰ্গা মা পূজা কৰি বা তেওঁৰ নাম লৈ কৰ্মবোৰ কৰি যাবলৈ চেষ্টা কৰিব আৰু পুৱা সূৰ্য দেৱতা প্ৰণাম কৰি কৰ্মবোৰ আৰম্ভ কৰিলে কামবোৰ আৰম্ভ কৰিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। তুলা ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ হোৱাৰ কামনাৰে দৈনিক ৰাশিফলৰ অন্যতম ৰাশিলৈ আগবাঢ়িছোঁ। চেনেলটো যদি একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব। আপোনালোকে কৰ্মৰ অৰ্থাৎ কষ্টৰ উচিত ফল আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মস্থলীত আপোনালোকৰ সহকৰ্মীৰ দ্বাৰা বা আপোনালোকৰ সমনীয়াৰ পৰা আপোনালোকে উপকৃত হ'ব। তেওঁলোকে আপোনালোকৰ আজিৰ দিনটোত বিশেষ কিছুমান কামত আপোনালোকক সহায় সহযোগিতা কৰা দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত আপোনালোকক অধিক উৎসাহী হৈ কামবোৰ কৰা দেখা যাব, তৎপৰতাৰ বৃদ্ধি পাব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ মনটো সৰকাল হৈ কামবোৰ কৰাৰ বাবে আপোনালোকে বিশেষ ক্ষেত্ৰত আপোনালোকে ছাকচেছ অনুভৱ কৰিব বা ছাকচেছ লাভ কৰিব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ, যদিও কিছুমান ক্ষেত্ৰত আপোনালোকে নিজৰ গুৰু দায়িত্ববোৰ আনৰ ওপৰত নিৰ্ভৰ কৰি নচলিব, সমস্যাত পৰিব পাৰে। এনে বাকী দেশৰ পৰা আপোনালোকৰ শুভ দেখা যায়। আজিৰ দিনটোত আপোনালোকৰ ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ কিছুমান কামৰ বাবে আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব পাৰে, সুখ সমৃদ্ধি বৃদ্ধি পাব। আপোনালোকে কিছুমান ঘৰৰ কিছুমান বজাৰ সংক্ৰান্তীয় কামৰ বাবে আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব পাৰে। আজিৰ দিনটোত বিশেষকৈ আপোনালোকে নিজৰ পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব। জীৱনসংগীৰ সৈতে আপোনালোকে এটা সুন্দৰ মুহূৰ্ত পাৰ কৰিব, শুভ দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত শুভ দেখা যায়, ৰোমান্টিক এটা পৰিৱেশ আপোনালোকে দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে ধ্যান দি চলিব। আপোনালোকে আজিৰ দিনটোত গেছজনিত সমস্যা কিছু আমনি কৰিব পাৰে, গতিকে খাদ্য গ্ৰহণৰ সময়সূচী নিয়মিত আপোনালোকে যি ধৰণৰ সময়ত আহাৰ গ্ৰহণ কৰে সেই ধৰণৰ সময়সূচী আপোনালোকে পালন কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব।
আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলে নিজৰ পিতৃ মাতৃৰ কথাবোৰ আপোনালোকে পালন কৰিবলৈ চেষ্টা কৰিব। জ্যেষ্ঠজনৰ পৰা যিধৰণৰ আপোনালোকৰ পৰামৰ্শ পাব বা আপোনালোকৰ শিক্ষাগুৰুৰ পৰা যিধৰণৰ পৰামৰ্শ উপদেশবোৰ লাভ কৰিব সেই ধৰণৰ পৰামৰ্শবোৰ আপোনালোকে গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব। অধ্যয়নৰ প্ৰতি আপোনালোকে গুৰুত্ব দি চলিব। আপোনালোকৰ কিছুমান লগ সঙে আপোনালোকৰ বেয়া বা আপোনালোকৰ বেয়া প্ৰভাৱ পৰিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ বন্ধুৰ নিৰ্বাচনৰ ক্ষেত্ৰত কিছু গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে যিসকল নিবনুৱা আছে তেওঁলোকে বিশেষ ব্যক্তিৰ পৰা আপোনালোকে উপকৃত হ'ব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাবৰ বাবে এটা বিশেষ পথ বা কিছুমান আপোনালোকৰ ৰাস্তা দেখুৱাই দিব, এই কিছুমান প্লেটফৰ্ম পাব, সেইখিনি ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাবৰ বাবে অনুপ্ৰেৰণা লাভ কৰিব। তেওঁলোকৰ পৰা সহায় সহযোগিতা আপোনালোকে লাভ কৰা দেখা পোৱা যায়। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব য়েলো আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ বনুৱীসকলে এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু লগতে বেল আইকনটো দবাই দিব। পাৰিলে আপোনালোকৰ বন্ধুবৰ্গৰ তথা পৰিয়াললৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দৈনিক ৰাশিফলৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশি ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আজি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ঘৰৰ কিছুমান সমস্যা হওক বা কৰ্মস্থলীত কিছুমান সমস্যা হওক, আপোনালোকে সেই ধৰণৰ সমস্যাবোৰক লৈ কিছু ক্ষেত্ৰত আপোনালোকৰ চিন্তিত হৈ থকা দেখা পোৱা যায়। আজিৰ দিনটোত আপোনালোকে কথা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰিব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো সমস্যাবোৰ আহিলেও সমস্যাবোৰ নিজে সমাধান কৰিবলৈ চেষ্টা কৰিব। নিজৰ দায়িত্ব আৰু কৰ্তব্য আনৰ ওপৰত আপোনালোকে দি নচলিব, সমস্যাৰ সন্মুখীন হ'ব পাৰে। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব, সুখ সমৃদ্ধি বৃদ্ধি পাব, পৰিয়ালৰ সৈতে আপোনালোকে সুন্দৰ এটা মুহূৰ্ত পাৰ কৰিবলৈ সক্ষম হ'ব। জীৱনসংগীৰ সৈতে এটা সুন্দৰ মুহূৰ্ত আপোনালোকে পাৰ কৰা দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত অধিক ৰোমান্টিক হোৱা দেখা পোৱা যায়, আকস্মিক আপোনালোকৰ যোগাযোগ আপোনালোকৰ হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব, খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ধনুৰাশি জাতক জাতিকাসকলৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ ক্ষেত্ৰত কিছু আপোনালোকৰ অমনোযোগী হ'ব পাৰে, গতিকে অধ্যয়নৰ ক্ষেত্ৰত নিজৰ মনোযোগ একাগ্ৰতা বৃদ্ধি কৰিব। নিবনুৱাসকলৰ কিছু সমস্যাৰ আপোনালোকৰ আহিব পাৰে বা কিছুমান ব্যক্তিৰ পৰা আপোনালোকে ঠগ প্ৰবঞ্চক কিছুমান ব্যক্তিৰ পৰা আপোনালোকে সাৱধানে চলিব, এটা ভাল প্ৰতিফলন দেখিব। ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ এই চেনেলটোৰ জৰিয়তে বনুৱীসকল লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। এইবাৰ আহিছোঁ ৰাশিফলৰ অন্য এটা ৰাশিলৈ। এইবাৰ আহিছোঁ বনুৱীসকল মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। কিছুমান কথা বতৰা আপোনালোকৰ আজিৰ দিনটোত চিন্তিত কৰি তুলিব পাৰে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত মনোযোগ বৃদ্ধি কৰিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে একান্তভাৱে বা নিজৰ দায়িত্ব আৰু কৰ্তব্যবোৰ সুন্দৰভাৱে কৰি যাবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন। মকৰ ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটোত কিছু কথা বতৰালৈ বা নানা ধৰণৰ কিছুমান মনলৈ আপোনালোকৰ অশান্তি কিছুমান কথা বতৰাই আপোনালোকৰ ভৱিষ্যতক লৈ আপোনালোকে চিন্তিত কৰি তুলিব পাৰে। জীৱনসংগী বা পিতৃ মাতৃৰ পৰামৰ্শ ল'ব সিদ্ধান্তবোৰ গ্ৰহণ কৰোঁতে আপোনালোকে দুমোজাত পৰিব পাৰে, গতিকে আপোনালোকৰ জীৱনসংগী বা পিতৃ মাতৃৰ পৰা সু পৰামৰ্শবোৰ লৈ আগবাঢ়িব, সিদ্ধান্তবোৰ গ্ৰহণ কৰিব, এটা ভাল প্ৰতিফলন দেখিব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোত শুভ দেখা যায়, সফলতা লাভ কৰিবলৈ সক্ষম হ'ব, সন্মান আপোনালোকে পাব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ সু সমৃদ্ধি বৃদ্ধি পাব, সমস্যাবোৰ বা আগৰ পৰা আপোনালোকৰ কিছুমান সমস্যাৰ ফেচ কৰি আছিল বা সন্মুখীন হৈ আছিল সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়, আকস্মিক যোগাযোগ আপোনালোকৰ মাজত হ'ব পাৰে বা দুইজনে মিলি প্ৰেমিক প্ৰেমিকাৰ মাজত বা দুইজনে মিলি আপোনালোকৰ কোনো ধৰণৰ বজাৰ সংক্ৰান্তীয়
কামত আপোনালোকে ওলাই যাব পাৰে বা আপোনালোকৰ আজি যিটো আকস্মিক যোগাযোগ বা যাতায়াতৰ আপোনালোকৰ এটা দি দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত চৰ্দি কাহ আদিৰ দৰে সমস্যাবোৰ আপোনালোকৰ আজি যিটো কিছু ক্ষেত্ৰত আমনি কৰিব পাৰে, সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে আপোনালোকে যাতায়াত কৰোঁতে হওক বা আপোনালোকে খাদ্য পাতি গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিব। মকৰ ৰাশি জাতক জাতিকাসকলক, বিশেষকৈ নিবনুৱাসকলৰ কিছুমান ব্যক্তিৰ পৰা আপোনালোকে কিছু সাৱধানতা অৱলম্বন কৰিব। কিছুমান ব্যক্তিয়ে আপোনালোকক বিপদত পেলাব পাৰে, ঠগিব পাৰে, গতিকে সেইসকল ব্যক্তিৰ পৰা আপোনালোকে কিছু আঁতৰত থাকিব বা দূৰত থাকিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। গুৰু সদী ব্যক্তিৰ পৰা আপোনালোকে সু পৰামৰ্শ লাভ কৰিবলৈ সক্ষম হ'ব। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ বন্ধুবান্ধীসকল পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ আগবাঢ়িছোঁ। এইবাৰ আহিছোঁ কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ যদিও কৰ্মৰ ক্ষেত্ৰত সমস্যা আহিব পাৰে। সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। কোনো ধৰণৰ সমস্যা আহিলেও আপোনালোকে নিজে সমাধান কৰিবলৈ সক্ষম হ'ব। পিতৃ মাতৃৰ সৈতে আপোনালোকৰ কিছু ক্ষেত্ৰত মনোমালিন্যৰ সৃষ্টি হ'ব পাৰে যদিও সেয়া সামান্য। কোনো বস্তু আপোনালোকে কৰাৰ ক্ষেত্ৰত বা আপোনালোকে কোনো বস্তু সেৱন কৰাৰ ক্ষেত্ৰত আপোনালোকে কিছু সাৱধানতা অৱলম্বন কৰিব। আজিৰ দিনটোত আপোনালোকৰ অৰ্থহানি যোগ দেখা পোৱা যায়। আপোনালোকৰ আজিৰ দিনটোত অনৰ্থক খৰচ হ'ব পাৰে, গতিকে আপোনালোকে খৰচ পাতি কৰাৰ ক্ষেত্ৰত কিছুমান ক্ষেত্ৰত আপোনালোকে চাই চিতিহে খৰচ কৰিব। অনৰ্থক আপোনালোকৰ খৰচ হ'ব পাৰে। আপোনালোকৰ যিখিনি বস্তু প্ৰয়োজনীয় বা যিখিনি বস্তু আপোনালোকৰ নহ'লে নহয় তেনেকুৱা ধৰণৰ বস্তুবোৰহে আপোনালোকে ক্ৰয় কৰিব। কিছুমান অনৰ্থক কিছুমান বস্তু ক্ৰয় কৰি আপোনালোকে এনেই আপোনালোকে খৰচ কৰিব পাৰে বা সেইখিনি কামত নাহিবও পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে চাই চিতি খৰচ কৰিব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিটো শুভ দেখা যায়। আপোনালোকে সন্মান লাভ কৰিব বিভিন্ন ক্ষেত্ৰত বা বিভিন্নজন ব্যক্তিৰ মুখত আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত আপোনালোকৰ সম্পৰ্কবোৰ পূৰ্বতকৈ মজবুত হ'ব। আপোনালোকৰ মাজত মৰম চেনেহ বিশ্বাস বৃদ্ধি পাব। ইজনে সিজনৰ প্ৰতি যিধৰণৰ সন্মান বা যিধৰণৰ ৰেচপেক্ট কৰিব লাগে সেইখিনি আপোনালোকৰ আজিৰ দিনটোত যথেষ্ট দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়। আপোনালোকে আজিৰ দিনটোত নিজৰ জীৱনসংগীৰ স্বাস্থ্যক লৈ আপোনালোকে কিছু ধ্যান দি চলিব। কিছু আপোনালোকৰ স্বাস্থ্যজনিত বা ৰোগৰ কিছু আপোনালোকৰ যদি কোনো লক্ষণ দেখা পায় তেনেকুৱা ধৰণৰ লক্ষণ আপোনালোকে ইগনোৰ নকৰিব। গতিকে কোনো ধৰণৰ সমস্যা দেখা পালে আপোনালোকে তৎক্ষণাত আপোনালোকে সেইখিনি ক্ষেত্ৰত সু পৰামৰ্শ ল'ব। আপোনালোকৰ স্বাস্থ্য পাতিক লৈ আপোনালোকে ধ্যান দি চলিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। আজিৰ দিনটোত কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে ভগৱান শিৱবাবাৰ পূজা অৰ্চনা কৰিব, তেওঁৰ নাম লৈ দিনটো কৰ্মবোৰ আৰম্ভ কৰিব পাৰিলে বা কৰ্মবোৰ কৰি যাব আৰু কামবোৰ সুন্দৰভাৱে কৰি যাবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত লাকী কালাৰ হৈছে বগা আৰু শুভ সংখ্যা হৈছে 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ বনৌনীসকল এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। বনৌনীসকল, এইবাৰ হৈছোঁ ৰাশিফলৰ একেবাৰে শেষৰটো ৰাশি মীন ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ হোৱাৰ কামনাৰে এইবাৰ আহিছোঁ মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো ৰাশিফল হ'ল এনেধৰণৰ। এইবাৰ আহিছোঁ মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত সফলতা দেখা পোৱা যায়। আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব। আপোনালোকে বিভিন্নজন ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত আপোনালোকে যিধৰণৰ কাম কৰিব সেই ধৰণৰ কামৰ ক্ষেত্ৰত কোনো ধৰণৰ আশ্বাস নোহোৱাকৈ পৰিপাটিকৈ আপোনালোকে কৰি যাবলৈ চেষ্টা কৰিব। কিছুমান ক্ষেত্ৰত আপোনালোকে উচিত কথা ক'বলৈ গৈ সমস্যাত পৰিব পাৰে। আজিৰ দিনটোত আপোনালোকে নিজৰ ঘৰৰ কোনো আত্মীয় বা সমনীয়াৰ পৰা
বা অন্যান্য কিছুমান ব্যক্তিৰ পৰা আপোনালোকে বিশেষকৈ উপকৃত হ'ব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা যায়। আজিৰ দিনটোত আপোনালোকৰ ব্যস্ততা বৃদ্ধি পাব। ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকে যি ধৰণৰ ব্যৱসায় কৰে সেই ধৰণৰ ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকৰ নতুনত্ব কিছুমান চিষ্টেম আপোনালোকে আপডেট কৰা দেখা পোৱা যায়। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত শুভ দেখা যায়। সুখ সমৃদ্ধি আপোনালোকৰ মাজত বৃদ্ধি পাব। সমস্যাবোৰ আহিলেও ঘৰৰ সকলোৱে মিলি আপোনালোকে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত সমৰ্থ হ'ব। আজিৰ দিনটোত আপোনালোকৰ কিছু ক্ষেত্ৰত পিতৃ মাতৃ বা আপোনাৰ বিশেষকৈ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়। খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিব, তথাপিও নিয়মিত আপোনালোকে খাদ্য গ্ৰহণৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব বৃদ্ধি পাব। অধ্যয়নৰ প্ৰতি একাগ্ৰতা বৃদ্ধি পাব, মনোযোগ বৃদ্ধি পাব। নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত বিশেষ ৰোমান্টিক এটা বা ৰোমান্টিক হোৱা দেখা পোৱা যায়। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভৰ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'বোৰ এই চেনেলটোৰ জৰিয়তে পাই থাকিবৰ বাবে বন্ধুনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বোৰ আপোনালোকৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰি দিব।